অংকিতা কাণ্ডৰ পিছতে এতিয়া বিপদত পৰিছে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাস বিভি। যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাস। এডিচিপি মৈত্ৰেয়ী ডেকাৰ নেতৃত্বত শনিবাৰে কৰ্ণাটকলৈ ৰাওনা অসম আৰক্ষীৰ এটা দল। অংকিতাৰ গোচৰৰ পিছত বিপদত যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকী। আনফালে নেতৃত্বৰ ওপৰত অভিযোগ দি দলৰ গোহত পৰিল অংকিতা দত্ত। অংকিতাৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্ত ল'লে দলৰ হাইকমাণ্ডে। বিগত দুদিন ধৰি হোৱা ব্যাপক চৰ্চা আৰু বিতৰ্কৰ পিছত দলৰ পৰা বহিষ্কাৰ অংকিতা দত্তক। ছয় বছৰৰ বাবে দলৰ পৰা বহিষ্কাৰ কৰিলে অংকিতাক। যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিৰ বিৰুদ্ধে গোচৰ দুৱাৰ পিছতে দলৰ পৰা বহিষ্কাৰ হ'ল অংকিতা দত্ত। উল্লেখ কৰিব, যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাসৰ বিৰুদ্ধে মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগত দিছপুৰ থানাত গোচৰ ৰুজু কৰিছিল অংকিতা দত্ত। আৰু অংকিতাৰ গোচৰ ধাৰা 294 অশ্লীল শব্দ উচ্চাৰণ কৰা। গ্ৰাফিকেলি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ধাৰা 341 বলপূৰ্বক বাধা দিয়া। অংকিতাৰ গোচৰ ধাৰা 352 আক্ৰমণ কৰা। ধাৰা 354 মহিলাক আক্ৰমণ কৰা। ধাৰা 354 অবিৰাম অশ্লীল টিপ্পনী দিয়া। ধারা 506 অপরাধ প্রবণতার জোর প্রয়োগ। ধারা 67 আইটি একটর অধীনত ইলেকট্রনিক মাধ্যমে অশ্লীল সমল প্রেরণ করা। ধারা 284 অশ্লীল গান গোয়া বা প্রকাশ করা। ধারা 509 ভাবুকি দিয়া। ধারা 294 অশ্লীল শব্দ উচ্চারণ করা ইতিমধ্যে আপনার জানাইছো। একটা ধারা অঙ্কিতায় গোচর দিছে। খবৰ অব্যাহত থাকিবলৈ চোৱা এটা বিৰতি। ষ্ট্ৰং নহয় মাইথান, ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড। লাষ্ট ক্ৰ ভিউৱাৰ